নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ, আপোনালোকে চাইছে ফাৰ্মাৰ লাইফ আছাম। তো আজি এটা নতুন ভিডিঅ'। আচলতে ছাগলী অলপমান অৰ্ডাৰ আছিলে, লোকেল লোকেল আৰু ব্ৰিডাৰটো লোকেল দি ৰাখিলোঁ, কিটা বৰকেইটাক দিলি? অঁ ঠিক আছে, ইহঁতক ইয়াত বান্ধি বান্ধি দিয়ে অলপমান। তো অৰ্ডাৰ আছিলে, তো কালি পেটো ইহঁতে খানা চানা খুৱাই নিছিলে, তো এতিয়া বৰ্তমান খানা চানা খাবলৈ আৰম্ভ কৰিছে আজি। আৰু আজি যাব গোটেইখিনি ছাগলীয়ে যাবগৈ। এইপিনে এই বগাজনী, সেইজনী বগা, তাৰপিছত এইজনী কজলাজনী আৰু এইটো মতাটো, এইটো যাব নগাঁও। এইকেইটা গৈ আছে নগাঁও। আৰু এইজনী ফাৰ্ষ্ট টাইম এবাৰ পোৱালি দিয়া, তাই চাৰিটাত হয়। এইজনী এবাৰ পোৱালি দিয়া, ঠিক আছে। এইজনী তাৰপিছত এইজনী তিনিবাৰ পোৱালি দিয়া হয়, তিনিবাৰ পোৱালি। এইটো একদম মানে কামুৰি খোৱা ঘাঁহে খায়, বাকী একো খাওঁ নাখায়। তাৰপিছত এইজনী আপোনাৰ দুবাৰ পোৱালি দিয়া হয়। এই ৱেট জুখিছিলোঁ 33 কেজি আছে, 23 কেজি আছে, য'ত নেকি দুদিনৰ পৰা সিহঁতে একো খোৱা নাই। এজনী জুখিছিলোঁ, এজনী আপোনাৰ 27 কেজি আছে, ঠিক আছে। এজনী 25 কেজি, এজনী 22 কেজি। সি কিমান আছে চাওঁ, হা 17 কিলো দেখাই আছে, কিন্তু 17 কিলো নহ'ব, 1 কেজি হেৰিটো হেৰি হৈ আছে। তো ধৰক আপোনাৰ 15 কেজি নহয়, 15 কেজি ধৰক, এইটো 15 কেজি ধৰিছোঁ, ঠিক আছে। তো মতাটো 15 কেজি ধৰিছোঁ, ভাল আছে। মতাটো আপোনাৰ 5 মাহৰ পোৱালি হয় আৰু একদম খুব ধুনীয়া, মানে আপোনালোকে দেখিছে এইটো কিমান ধুনীয়া হয়, 5 মাহৰ পোৱালি হয়। আৰু চুলি তুলিবিলাকখন দেখিলে আপোনালোকে গম পাই যাব এইটো কেনেকুৱা বনিবগৈ আগলৈ। 15 কেজি ধৰিছোঁ তাক। তো মোৰ ফোন এটা আহি আছে। এনেকৈ আপোনাৰ ছাগলীখিনি এনেকৈ দিয়া যায়। ৰঞ্জিত কাই, গৰুখিনি খেৰ দি দিওঁ, খেৰ শেষ কৰিলে। তো আজি গৰুৰ কাৰণে ঘাঁহো কাটা নাই, খালী খেৰে দি থৈছোঁ। পোৱালিকেইটা ইয়াত খাই আছে ধুনীয়াকৈ, সেইফালে দেখিছে চব পোৱালি, মোৰ গিৰ পোৱালিখিনি খাই আছে, আৰু ভিতৰতো আছে চব। এনেকৈ এইটো ফাৰ্মটো ইয়াত মানে বনাই আছোঁ অকণমান পাকা। তো সিহঁতে ইয়াত লাগি আছে কাজিয়া এনেকৈ। তো আপোনালোকে কোনোবাই যদি লোকেল ছাগলী লয়, লোকেল ছাগলী ল'ব থাকিলে ফাৰ্মিঙত যদি এতিয়া এইটো টাইমতে ভাল হৈছে, অলপমান দিনৰ পিছত আপোনালোকে লওঁ বুলি ক'লেও মানে মই মানা কৰিম, কিহৰ কাৰণে ছাগলী ঠাণ্ডা দিন অহালৈকে ছাগলী ৰেটটো বাঢ়িব। কি হয় কি, মাংস ছাগলী মাংস কিছুমান মানুহে খাব নোৱাৰে হাই প্ৰেছাৰৰ কাৰণে, কিন্তু ঠাণ্ডা দিনত খাব পাৰে। তো সেইকাৰণে ছাগলী মাংসটো বাঢ়ি যায়। এজনী ছাগলী চাওকচোন, তৃতীয়বাৰ গাভিনী হয় এজনী, কিমান ধুনীয়া লেন্থ আছে তাই, কিমান ধুনীয়া লেন্থ আৰু কালাৰটো চাওক। এজনী গুৱাহাটী দাদা এজনে পচন্দ কৰিছে, তেখেতৰ ঠাইত যাব। এজনী চাওক, এজনীহঁত ছাগলী, এইকেইজনী ছাগলী মানে আপুনি বৰ সতি কৰ্চ কৰিলে, এজনী এজনী এঠাই ছাগলী গোটেইকেইজনী, এনেকুৱা ছাগলী যদি আপুনি বৰ সতি কৰ্চ কৰে, এতিয়া চাওক এজনী খানা চানা একদম পেটটো দেখি আপুনি গম পাইছে, খানা চানা একো খাব পোৱা নাই, কিমান মানে হেৰিত আছে। তো এইবিলাক ছাগলী যদি আপুনি বৰ সতি কৰ্চ কৰে, চিৰহীহতীয়াও যদি কৰ্চ কৰি আপুনি যিটো ৰিজাল্ট পাব, সেইটো মানে আপোনালোকৰ ভাল এটা ৰিজাল্ট পাব, আপুনি বেছি বুলি দুপইচা পাব। কিন্তু আপোনাৰ এনেকুৱা হয় কিছুমান ছাগলী একদম তিতিয়া ছাগলী আনে, বান্ধ আকৌ কোনটো বান্ধিবি, বান্ধ সিহঁতক হালধীয়া কৰি দিয়ে চবকে, যোৰহাটৰকেইটা হালধীয়া কৰি দিয়ে, অঁ শিৱসাগৰকেইটা। তো সিহঁতক এনেকৈ চাৰিটা, হয় চাৰিটা। তো এনেকৈ গ'লে আপোনালোকে ল'ব পাৰে, আপোনালোকে যদি লওঁ বুলি ভাবে মোৰ পৰাই ল'ব পাৰে। বাকী ইমানখিনি আজি ভিডিঅ'টো, যদি চাই ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু নেক্সট আপডেটবিলাকত দিম, এতিয়া ৰ'দ দিছে যিহেতু, আৰু এইটো বনাই আছোঁ, অলপমান কাম চলি আছে। বাকী মোৰ আৰ আৰকেইটা চাওক, এইটো মতাটো, ই মোৰ ঘৰতে কণী ফুটুৱাইছিলোঁ, ধুনীয়া মানে লোকেল টাইপ হ'ল, একদম পূৰা লোকেল টাইপ হৈ গ'ল। তাৰপিছত আৰু এজনী আছে মাইকী, এইটো মোৰ যিটো মানে স্মল লেগ আছিলে সেইটো, সিপিনে সেইজনী, সেইজনী আৰ আৰ হয়। কিন্তু চাওক তাই আপুনি মানে লোকেল টাইপ হৈ গ'ল, কাৰণ মানে এনেই কণী দিব আৰু, মানে এতিয়া কণী দিবৰ কাৰণে সি বিচাৰি আছে। বাকী খেৰ আনিলোঁ আজি গৰুৰ কাৰণে, অলপমান এক গাড়ীমান খেৰৰ কাৰণে বহুত অসুবিধা হৈছিলে। ইমানটোৱে আজি ভিডিঅ'টো, যদি চাই ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আশা থাকিলে। থেংক ইউ ভিডিঅ' চাবলৈ, ধন্যবাদ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এনেকুৱা আপডেটবিলাক নেক্সট টাইম আপোনালোকে পাই থাকিব। থেংক ইউ।